সাবধান, প্রতি সমাহৰ মূৰে মূৰে ৰাজ্যত অব্যাহত থাকিব হিমন্ত চৰকাৰৰ বাল্য বিৰোধী অভিযান, অভিযুক্তৰ ওপৰত চলিব প্ৰশাসনৰ গণতান্ত্ৰিক ৰোলাৰ, যে চাইল্ড মেৰেজ কৰা মানুহৰ ওপৰত ডেমক্ৰেচিৰ ৰোলাৰ চলিব। ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত হিমন্ত চৰকাৰে আৰম্ভ কৰিছিল বাল্য বিবাহ বিৰোধী অভিযান। অভিযানত প্ৰায় 4,073 জন অভিযুক্ত স্বামীৰ বিৰুদ্ধে প্ৰশাসনে গোচৰ ৰুজু কৰাৰ পাছতে আজি বিধানসভাত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ বৃহৎ ঘোষণা। 10 বছৰ কাৰাবাস খাটিবলৈ সাজু হওক অভিযুক্ত। অসমত শীঘ্ৰে প্ৰণয়ন কৰা হ'ব নতুন আইন। 2026 চনৰ ভিতৰত আৰু অসমত আমি এক্ট এখন আনিব চেষ্টা কৰি আছোঁ। ভাৰত চৰকাৰে দুবছৰ জেল ৰাখিছে, আমি ডিছকাশ্যন কৰি আছো 10 বছৰ জেল ৰাখিব। বাল্য বিবাহত অভিযুক্ত অপৰাধীৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰা 2 বছৰীয়া কাৰাদণ্ড আইনৰ পৰিৱৰ্তে হিমন্ত চৰকাৰে 10 বছৰীয়া আইন প্ৰণয়ন কৰি 2026ৰ ভিতৰত অসমৰ পৰা নিৰ্মূল কৰিব বাল্য বিবাহৰ প্ৰথা। প্ৰতি ছমাহৰ মূৰে মূৰে গাড়ীয়ে গাড়ীয়ে অসমত গ্ৰেপ্তাৰ হ'ব এজনৰ পিছত আন এজন নাবালিকা বিয়া কৰোৱা স্বামী। আইনৰ শাসন চলিবই, চাইল্ড মেৰেজ বন্ধ হ'বই লাগিব। That is the minimum we can do for our daughters. So, jinnakhon amar ki hoy daughters day hoy okol whatsapp ot greetings dile daughters or proti daitto palon no hoy ami sokolure amar swali ase nai jodi mor bhai ase dadar ase basak 11 bosorot mag hobologia koi iman hasti teolukok ei prithibit ani dibo na lage 11 bosorot matri hoise 11 years আমাৰ অন্তৰ নাকান্দে। আমি কাৰ কাৰণে কান্দি আছো? ক্ৰিমিনেল কেইজনৰ কাৰণে, ছোৱালী কেইজনীৰ কাৰণে কন্দা নাই। মই আহ্বান কৰিম বিধায়কসকলক, হৃদয় ডাঠ কৰি লওক। কিছুমান কাম চৰকাৰ হলে ডাঠ হৃদয়ত কৰিবই লাগিব। 11 বছৰীয়া কিশোৰীক মাতৃত্বৰ বোজা দিয়া স্বামীসকলক গ্ৰেপ্তাৰ কৰিবই বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে সেইসকলক কোনো প্ৰকাৰে এৰি দিয়া নহ'ব যে কন্যাসকলক শ্ৰদ্ধা, মৰম তথা আন্তৰিকতা দিব নোৱাৰে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।